মাটি সম্পত্তিৰ গৰাকী হৈও সৰ্বশান্ত সত্তৰুধৰ সুৰেশ প্ৰসাদ গুপ্তা আত্মীয়ৰ প্ৰবঞ্চনাই কোঙা কৰিছে দেহমন সেয়ে নতুন ঠিকনা বৃদ্ধাশ্ৰম দুচকুত স্পষ্ট ৰেখ ভাগৰ আৰু অৱসাদৰ সৰ্বশান্ত অসহায় তেওঁ গোলাঘাটৰ মাজমজিয়াত আছে কোটি টকীয়া মাটি সম্পত্তি পিছে এয়া আশ্ৰয়হীন মাটিৰ গৰাকী সত্তৰুৰ্ধৰ সুৰেশ প্ৰসাদ গুপ্তা আত্মীয় ভাতৃয়ে প্ৰবঞ্চনা কৰি মাটি সম্পত্তি সোপাই কাঢ়ি ল'লে এইগৰাকী ব্যক্তিৰ আৰু খেদি পঠিয়াই দিয়ে ঘৰৰ পৰা গোলাঘাট এই চক বজাৰ আমাক ওলাই দিলে ঘৰৰ পৰা হোটেলত কাম কৰিছিলো 30 টকা পাইছিলো উপায়ন্তৰ মানুহজনে দৈনিক 30 টকা হাজিৰাত এখন হোটেলত বাচন বৰ্তন ধোৱাৰ কাম যোগাৰ কৰিছিল যদিও শৰীৰে নেটানে এতিয়া সেয়েহে আশ্ৰয় লৈছিল ভগ্নীগৃহত পিছে দুৰ্ভগীয়া ভগ্নীৰো একেই অৱস্থা এসাজ খাই আনসাজলৈ টনাটনি কভিডত মৃত্যু হ'ল পুত্ৰৰো সেয়ে পুনৰ নিৰুপায় হৈ পৰিল সুৰেশ প্ৰসাদ গুপ্তা এই অসহায় বৃদ্ধৰ অৱস্থা দেখি সাংবাদিক দিগন্ত চাহুৱে তেওঁক উদ্ধাৰ কৰি লৈ আহে গোলাঘাটৰ বেঙেনা খোৱাৰ আমাৰ ঘৰ বৃদ্ধাশ্ৰমলৈ তেওঁ কোনো নাইকিয়া ঘৰত তেওঁ ৰাস্তাতে কান্দি আছে বুলি তেওঁ জনালে 2-3 দিন খাবও পোৱা নাছিলে বুলি ভোকত আছিলে তো তাৰপিছত মই বৃদ্ধাশ্ৰমৰ পৰিচালকৰ লগত কথা পাতিলোঁ ফোনৰ যোগেদি তাৰপিছত আজি ইয়াত থ'বলৈ আহিছোঁ যিজন ব্যক্তি আমি আজি ইয়াত তেখেতক আনি ইয়াতে থাকিবলৈ ব্যৱস্থা কৰি দিলোঁ আচলতে তেখেত ক'ব পাৰি এজন কোটিপতি ব্যক্তি গোলাঘাটৰ নগৰৰ মাজমজিয়াত তেখেতৰ প্ৰায় 2 কঠা ভূমি আছে কিন্তু তেখেত ষড়যন্ত্ৰৰ বলি হ'ল আৰু তেখেতে পটৰ ভিখৌ হৈ পৰিছিল ক'ব পাৰি দুৰ্ভগীয়া সুৰেশ প্ৰসাদ গুপ্তাৰ নতুন ঠিকনা এতিয়া বৃদ্ধাশ্ৰম গৃহহীন সৰ্বশান্ত হোৱা এইগৰাকী ব্যক্তিৰ কৰুণ কাহিনী এতিয়া কন্দুৱাইছে গোলাঘাটবাসী কেমেৰা পাৰ্চন প্ৰশান্ত ভূঞাৰ সৈতে গোলাঘাটৰ পৰা সমীৰণ দিগন্ত নিউজ লাইভ